नमस्कार स्वागतम जानाइछो आपुनि साइसे फाइनल रिपोर्ट स्टुडियोत मा गीताश्री जीएमसीएचत भर्ती करवा होइसे लालापुरत आहत हुआ आरक्षी जवानक दुगराकी को आरक्षी जवानक बर्तमान जीएमसीएचत चिकित्सा प्रदान करि थका गयसे इतिमध्ये आरक्षी अधीक्षक गराकी त्याम महाराष्ट्र लय काले दिनते प्रेरण करा होइसे उन्नत चिकित्सार बारे आरो एई मुहूर्त जानाबोलै लैछो जे जीएमसीएचत गुवाहाटी मेडिकल कलेज हस्पतालत भर्ती करवा होइसे लालापुरत आहत आरक्षी एगराकी दुगराकी को जवानक मंगलबारे उन्नत चिकित्सार बारे सिलचर मेडिकल कलेज हस्पतालर परा एयर एम्बुलेंस जुगे गुवाहाटी लय अना हय आहत आरक्षी जवान गोपेश्वर सिन्हा और आशीष कांति दासक बरझार विमानबंदर उपस्थित हर पीछते एम्बुलेंस जुगे पुने पुने गुवाहाटी चिकित्सा महाविद्यालय लय अना हय जवान दुगराकी और मिजोराम सीमा समस्या सन्दर्भ केन्द्रीय गृह राज्य मंत्री नित्यानंद रायर भाष्य तहते मंत्य आगे जो सीमा निर्धारण और दूटा पक्ष दबीर मिजोराम सीमा समस्या सृष्टि हुआ मंत्य कर भाष्य आगे केवल मिजोराम सहते नागालेंड मेघालय और अरुणाचल प्रदेश सीमा संघात थकार कथा स्वीकार करते केन्द्रीय गृह राज्य मंत्रीगढ़ आज लोकसभा भाष्य प्रदान कर मंत्रीगढ़ राज्य समूह आलोचनार मेज अहार पथ सूचल केन्द्रीय सरकार दाबी कर केन्द्र सदा प्रयास एने समस्या आलोचनार मजेरे शांतिपूर्ण समाधान हो পরবর্তী খবৰলৈ আগবাঢ়িম জামাতুল মুজাহিদিন বাংলাদেশৰ ছজনক সদস্যক দোষী সাব্যস্ত কৰিছে গুৱাহাটীৰ এনআইৰ বিশেষ আদালতে জেএমবিৰ সদস্য শাহানুৰ আলমৰ লগত সম্পৰ্ক আছিল ছয় জেএমবি সদস্যৰ আৰু 2019 চনত বৰপেটাৰ পৰা এনআই গ্ৰেপ্তাৰ কৰিছিল হাফিজুৰ ৰহমান ইয়াকুব আলী শরীফুল ইসলাম মুস্তাফুর ৰহমান হাফিজ শফিকুৰ ইসলাম আজহাৰউদ্দিন আহমেদক আৰু ইয়াৰে হাফিজুৰ ৰহমানৰ পৰা হস্তনিৰ্মিত বন্দুকৰ লগতে গুলি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল এনআই আৰ্মছ এক্টৰ অধীনত হাফিজুৰ ৰহমানক দুবছৰ পাঁচ মাহৰ কাৰাদণ্ডৰ লগতে 1000 টকাৰ জৰিমনা বিহা হৈছে হাফিজুৰক আৰু বাকী কেইটাক দুবছৰকৈ কাৰাদণ্ড বিহিছে এনআইৰ আদালতে পাব্লিক 20 এই গোচৰটোত টোটেল ছয়জন আসামী আছিলে আৰু এই কেছটোত আজি অনাৰবল এনআই কোৰ্টত এই ছয়জনৰ এগেইনষ্টত ফাৰ্ষ্ট ফ্ৰেম কৰা হৈছিলে আৰু ছয়জনৰ ভিতৰত পাঁচজনৰ এগেইনষ্টত 38 UP এক্টত ফাৰ্ষ্ট ফ্ৰেম কৰা হৈছে আৰু তাৰ এজনক 38ৰ লগত 25(1) KVDLB আৰ্মছ এক্টত ফাৰ্ষ্ট ফ্ৰেম কৰা হৈছে আৰু ফাৰ্ষ্ট ফ্ৰেমৰ পিছত তেওঁলোকে অনাৰবল স্পেচিয়েল এনআই কোৰ্টত গিল্টি পিট পিটিশ্যন ফাইল কৰিছিলে সেই হিচাপে অনাৰবল কোৰ্টে গিল্টি পিট পিটিশ্যনখন একচেপ্ট কৰিছিলে আৰু তেওঁলোকক আজি অৰ্ডাৰো পাছ কৰিছে আৰু তেওঁলোকৰ এগেইনষ্টত এই কেছটোত টোটেল পাঁচজন আসামীৰ এগেইনষ্টত 38ত 2 বছৰ পানিছমেণ্ট অনাৰবল কোৰ্টৰ পৰা দিয়া হৈছে আৰু যিজন ব্যক্তিক আৰ্মছ এক্ট হিচাপত ফাৰ্ষ্ট ফ্ৰেম কৰিছিলে তেওঁক 2 বছৰ 5 মাহ তেওঁক পানিছমেণ্ট দিয়া হৈছে কি অভিযোগখিনি কি আছে তেওঁলোকৰ এগেইনষ্টত অভিযোগ এইটোৱেই আছিলে তেওঁলোকক জেএমবি সদস্যৰ লগত সম্পৰ্ক থকা বুলি এলিগেশ্যন আছিলে আৰু ইফালে ৰাজ্যত ক্ৰমান্বয়ে হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণ 1436জনলৈ হ্ৰাস পালে দৈনিক আক্ৰান্তৰ সংখ্যা ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্ত হৈছে নতুনকৈ যোৱাটো 24 ঘণ্টাত 169গৰাকী লোক মঙলবাৰৰ দিনটোত কোভিডত মৃত্যু কাকোৱালি লৈছে 18জন লোকে আৰু ৰাজ্যত কৰোণাত আক্ৰান্তৰ হাৰ হৈছে 0.92% 96.40%লৈ আনহাতে বৃদ্ধি পালে আৰোগ্যৰ হাৰ আজিৰ দিনটোৰ আন এক গুৰুত্বপূৰ্ণ খবৰ এয়া যে ৰাজ্যত সাৰ বিক্ৰীৰ ক্ষেত্ৰত নতুন নিয়ম ঘোষণা কৰা হৈছে কৃষকক সাৰ বিক্ৰীৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব লাগিব POS মেচিন 1 কিলোগ্ৰাম সাৰ বিক্ৰী কৰিলেও ব্যৱহাৰ কৰিবই লাগিব POS মেচিন আৰু POS মেচিন ব্যৱহাৰৰ ক্ষেত্ৰত জিলা প্ৰশাসনে এতিয়াৰে পৰা দিব কাঢ়া চকু কৃষি সঞ্চালকালয়ে প্ৰদান কৰিব প্ৰশিক্ষণ প্ৰতিখন প্ৰতিষ্ঠানৰ সন্মুখত আৰিব লাগিব সাৰ আৰু মূল্যৰ ফলক এয়া স্পষ্ট কৰি দিছে আজি কৃষি মন্ত্ৰীগৰাকীয়ে যে সাৰৰ মূল্য আৰু সাৰৰ যি ফলক সেয়া আঁৰি থ'ব লাগিব বিপণীৰ সন্মুখত স্বীকৃত বিশ্ববিদ্যালয়ৰ পৰা নিৰ্দিষ্ট অৰ্হতা থকা লোকেহে পাইকাৰী বিক্ৰেতাৰ অনুমতি লাভ কৰিব সাৰৰ বিক্ৰেতাৰ শিক্ষাগত অৰ্হতাও এতিয়াৰে পৰা চোৱা হ'ব 21 দিনৰ ভিতৰত শিক্ষাগত অৰ্হতাৰ তথ্য দিব লাগিব পাইকাৰী আৰু খুচুৰা বিক্ৰেতাই স্বীকৃতিপ্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা কৃষি বিভাগৰ স্নাতক বা ডিপ্ল'মাধাৰী হ'ব লাগিব বিক্ৰেতা মঙলবাৰে এক সংবাদমেলযোগে এই কথাখিনি সদৰি কৰিছে কৃষিমন্ত্ৰী অতুল বৰাই খুচুৰা বিক্ৰেতাৰ পৰা কৃষকলৈ আৰু পাইকাৰী বিক্ৰেতাৰ পৰা খুচুৰা বিক্ৰেতালৈ আৰু সাৰ উৎপাদক কোম্পানীৰ পৰা
रासायनिक सारर डीलार लेके रिफर्म आम आन खुजो और रासायनिक सारर खुचुरा विक्रेतार कृषक आन खुजो जो कृषक रासायनिक सार बिक्र समय जी POS मेसिन क्या है पॉइंट अफ सेल मेसिन ये देखा जाए व्यवहार नक और कृषक रासायनिक सार बिक्री कर समय बहुत खुचुरा विक्रेता इच्छाकृत पॉइंट अफ सेल मेसिन POS मेसिन तो व्यवहार नक और ये बेहद हुआ कह एने अभियोग आम पाल पासी यार फल खुचुरा विक्रेत कि दाम कि सार कृषक बिक्री कर और सही तथ्य तक लिपिबद्ध हो नाथा तो आन कृषक सार क्रय कर विपरीते उपयुक्त रसिद नपाय फल खुचुरा विक्रेताजने किमान सार पाइकारी व्यवसायी संग्रह कर कि मूल्य किमानर रासायनिक सार बिक्री कर समग्र प्रक्रिया क्वच्छता नाथा गति के स्वच्छता अनार स्वार्थ आम विषय तो गुरुत्व सहकार ग्रहण करदेश दी खुचुरा विक्रेता एक किलोग्राम सार बिक्री करूँ POS मेसिन व्यवहार कर प्रतिबादक लो उत्तप्त हो पड़े मणिपुर मोरे सहर पुलिस कमांडो कम्प्लेक्स अग्निसंजोग क्षुब्ध प्रतिबादकारी पुलिस कमांडर विरुद्ध एजन लोकक मारपीट कर उठी से गुरुतर अभियोग और सान्ध्य आईन उल्लंघन करी चकित रखी लोकजनक ऊला आल तार पीछते शह लोक और एट चेपा उत्तेजना यह मुहूर्त विराज कर मोरे दृश्य दृश्य देखाई कि आक्रमणात्मक होंश प्रतिबादक लो उत्तप्त हो पड़े मणिपुर मोरे सहर पुलिस कमांडो कम्प्लेक्स अग्निसंजोग कर क्षुब्ध प्रतिबादकारी कल राज्य कोविडर नतुन एसओपि गोलाघाट लखीमपुर 24 घंटा बहाल थाकिबो सान्ध्य आईन और पांच जिला दुबजार पर पुवा पांच बजाले सान्ध्य आईन घोषणा कर समय अवश्य खोला थाकिबो अत्यावश्यक सामग्री दुकानबूर गोवालपारा मरीगांव जोरहाट शोणितपुर और विश्वनाथ यह निर्देशना जारी कर इफाले आन 27 जिला अब्याहत थाकिबो पूर्वर नियमखिनि गुवाहाटी महानगरीत बहाल थाकिबो पूर्वर निर्देशना बन्ध थाकिबो आठ जिला यातायात जिक जिला सम्पूर्ण कन्टेनमेंट आई कौन जिलार क्षेत्र शोणितपुर जोरहाट और विश्वनाथ अहि दोपहर एक बजाले दुकान बजार खोला थकाल विलि तक दु बजार कार्फ्यू आरम्भ इगते जी गोवालपारा और मरीगंव पूर्वर दरे एक दोपहर दु बजार विलि पाँच बजाले कार्फ्यू थे मानने पुवा पाँच बजाले कार्फ्यू थे ये पाँच जिला थको गोवालपारा मरीगंव जोरहाट शोणितपुर विश्वनाथ बाकी 27 जिला सन्ध्या पाँच बजार पुवा पाँच बजाले पूर्वर दरे कार्फ्यू थको और 4 बजाले दुकान बजार खोला और किसुद आम बड़ बेसि आशा कर ना सप्ताह आम किस कष्ट इतको आम संक्रमण माइथान स्टील इमान स्ट्रॉंग जे 20% कम कोई लागे स्ट्रॉंग आरु बुधियो माइथान निर्माणर मानदंड स्वागतम जानाइछो अलिम्पिकत रूपर पदक जिनी मणिपुर स्वगृहत उपस्थित हल भारोत्तोलक मीराबाई सानु इम्फल मीराबाई सानु मणिपुर मुख्यमंत्री विरोचित आदरणी जनवार प्रदान कर नगद धन पुरस्कार दुबर मूर घर उभति से मीराबाई और दुपरिया इम्फल विमान बंदर उपस्थित हुआ भारोत्तोलक गराकी उष्म आदरणी जानाले शुभाकांक्षी तथा अनुरागी Okay.
मैंने सोचा नहीं था, पर सर ने मुझे सरप्राइज दिया है। उस दिन भी बोला था कि सरप्राइज होंगी, आप जब मणिपुर आएगी तो ये सरप्राइज होंगी, तो आप सरप्राइज दिया है, तो मुझे बहुत अच्छा लगा। जो मेरा लेके आया है एक्टिव, इसको सम्मान करके सर ने मुझे ये दिया है। गवर्नमेंट द होल पीपल्स ऑफ इंडिया and the whole people of the state have already overjoyed because of her achievement in the Tokyo Olympic, and just the state government is providing her horrible we have as we are providing a post of the additional speed rank, and we are providing 1 crore as a reward, and many other people also just contributing their sharing. So I think this is the beginning of her career. We have already advised him, we have already urged her to get gold in the coming রঙিয়া রদন্ড ট্রাক চালকে চলাইছে তাণ্ডব। এফালৰ পৰা মহতিয়াই লৈ গ'ল কেইবাখনো চাৰিচকীয়া বাহন, কুৰিখনতকৈও অধিক ব্যৱসায়িক প্ৰতিষ্ঠান আৰু 15টাতকৈও অধিক বিদ্যুতৰ খুঁটা। ভাৰ ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা সংঘটিত হয়। দুৰ্ঘটনাৰ ফলত ঠায়ে ঠায়ে শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হৈছে অগ্নিকাণ্ড, আৰু দুৰ্ঘটনাৰ খবৰ পাই আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাক চালকজনক থানালৈ লৈ আহে। ৰাইজৰ অভিযোগ যে আৰক্ষী প্ৰশাসন সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে উদণ্ডত ট্ৰাকৰ এনে চালকক নাকি লগোৱাৰ বাবে, আৰু যাৰ সুযোগ গ্ৰহণ কৰি এনেধৰণে তাণ্ডৱ চলাই গৈছে উদণ্ড ট্ৰাক চালকে। তিনিআলিৰ পৰা ৰঙিয়া বজাৰলৈকে দুনিয়াৰ মানে বিস্তৰ প্ৰতিষ্ঠা কৰি লগতে এখন গৰু আমি দেখিবলৈ পাইছোঁ যে গৰু এখন ডেড হৈছে। কিন্তু যদি লকডাউনৰ পৰিস্থিতি যদি নাথাকিলহেঁতেন তেতিয়াহ'লে কিন্তু ৰঙিয়াৰ পৰিস্থিতি খুবেই ভয়ানক আজি হ'লহেঁতেন। কুকুৰালা ৰক্ষা কৰিছে যে আজি লকডাউনৰ কাৰণে অসম মিজোৰাম সীমান্তত মিজো আৰক্ষীৰ বৰ্বৰতাক তীব্ৰ গৰিহণা দিছে অসম প্ৰদেশ কংগ্ৰেছে। শ্বহীদ আৰক্ষী জোৱানলৈ শ্ৰদ্ধাঞ্জলি জনালে প্ৰদেশ কংগ্ৰেছে, আৰু মহানগৰীৰ ৰাজীৱ ভৱনত কংগ্ৰেছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰে। ইমান এটা মানে নিৰ্বাচিত চৰকাৰ, ইমান ষ্ট্ৰং মুখ্যমন্ত্ৰী আৰু হোম ডিপাৰ্টমেণ্ট লগত আছে থকা অৱস্থাত যোৱাকালিৰ যিটো ঘটনা ঘটিলে যে আমি ইয়াত আমাৰ আজি আমাক লৈ আমাক লৈ মানে এটা হাঁচি ঠাট্টাৰ পাত্ৰ আমি হৈ গ'লোঁ। 7 মানুহ মৰিলে আৰু প্ৰায় 80 য'ত প্ৰায় 71 পুলিচ পাৰ্চনেল উইণ্টেড হ'ল, আৰু যে যিসকল সাধাৰণ মানুহ তেওঁলোককো উইণ্টেড হ'ল। গতিকে যিটো পৰিস্থিতি যেতিয়া গোটেই ঘটনা ঘটিল, আজি নিউট্ৰেল ফৰ্চ যিটো দিছে তাতে নিউট্ৰেল ফৰ্চ আৰু মিজোৰাম পুলিচ আছে, তেওঁলোকে চাৰেণ্ডাৰ কৰিছে। তেওঁলোক থকা অৱস্থাত আজি যোৱা 24 তাৰিখ আমাৰ চেণ্ট্ৰেল হোম মিনিষ্টাৰ ডাঙৰীয়া আহি তেওঁ যিটো মিটিং কৰিলে, এনেকুৱা লাগিলে যিটো বোধহয় চাব ডিষ্ট্ৰিক্ট পোৱাৰ মিটিং আছিল নেকি। নেডাৰ আহ্বায়কৈ এই উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ বিভিন্ন উন্নয়ন আৰু বিভিন্ন সমস্যা বা বিবাদ মীমাংসা কৰাৰ ক্ষেত্ৰত যিখিনি আগভাগ ল'ব লাগিছিল যোৱাকালিৰ ঘটনা স্পষ্ট হৈছে। তেওঁ কোনো উন্নয়নৰ কাৰণে নেডাৰ কাম কৰা নাই, কেৱল ৰাজনৈতিকভাৱে তেওঁলোকে জয়যুক্ত হোৱাৰ কাৰণে মুখ্যমন্ত্ৰীৰ চকী বিভিন্ন ৰাজ্যৰ চৰকাৰৰ বনোৱাৰ উদ্দেশ্যেৰে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতি মুহূৰ্তে নেডাৰ কাম কৰিছে। আজি নেডাৰ আহ্বায়ক হিচাপে যদি এইবিলাক কাম কৰিলেহেঁতেন যোৱাকালি মিজো দুৰ্বৃত্তই হওক মিজো পুলিচৰ হাতত অসমৰ পুলিচ অসমৰ ব্যক্তি নিহত হ'ব লগা নহ'লহেঁতেন। আৰু গোৱালপাৰা চহৰত এটা চাঞ্চল্যকৰ ঘটনা ঘটিছে। চহৰৰ মাজমজিয়াত থকা জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিৰ সোঁহাত আৰু লাঠি ভাঙি থৈ গৈছে কোনো দুষ্কৃতিকাৰীয়ে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, আৰু তদন্তত এই দুষ্কৃতিকাৰী নিশ্চয়কৈ ধৰা পৰিব বুলি আশাবাদী সচেতন মহল। এই ঘটনাক লৈ সকলোৱে আশ্চৰ্য ব্যক্ত কৰিছে, প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। গোৱালপাৰা চহৰৰ এই ঘটনা চাঞ্চল্যকৰ ঘটনা। চহৰৰ যি মাজমজিয়াত এই প্ৰতিমূৰ্তি আছে, জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিটোৰ সোঁহাত আৰু লাঠি ভাঙি থৈ গৈছে কোনো দুষ্কৃতিকাৰীয়ে। এনে ঘটনাক গৰিহণা দিছে সকলোৱে। অসম আৰু মিজোৰামৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধান দুয়োগৰাকীক দিল্লীলৈ তলব কৰা হৈছে। কেন্দ্ৰীয় গৃহ সচিবে দিল্লীলৈ মাতি পঠিয়াইছে আটাইকেইজনকে, আৰু কাইলৈ দিনৰ 10:30 বজাত কেন্দ্ৰীয় গৃহ সচিবৰ সৈতে বৈঠক আছে
অসম আৰু মিজোৰামৰ সীমান্তৰ যি হিংসাত্মক শেহতীয়া পৰিস্থিতি এই সন্দৰ্ভত আলোচনা কৰা হ'ব এই বৈঠকখনত। ইয়াৰে সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ। ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে। ষ্ট্ৰং আৰু বুধিয় মাইথান নিৰ্মাণৰ মানদণ্ড।